Hello everyone, welcome to my channel. মই আৰু মোৰ হাজবেণ্ড বিশ্বজিৎ মালদ্বীপলৈ গৈ আছো। ভাবিলোঁ আমাৰ এই জাৰ্ণিত আপোনালোককো লৈ যাওঁ। সেয়াই মালদ্বীপৰ নীলা সাগৰৰ মাজত আমি দেখিলেই মনটো ভাল লাগি যায়, হয়নে? আমি প্ৰথমতে যোৰহাটৰ পৰা ফ্লাইট লৈ আহি পালোঁ কোচি। ইয়াৰ পাছত কোচিৰ পৰা মালদ্বীপৰ ৰাজধানী মালেত লেণ্ড কৰিলোঁ। মালে এয়াৰপোৰ্ট পাই আমি বহিলোঁ আমাৰ ৰিজৰ্টলৈ নিবলৈ অহা স্পীডবোটখনত। কি ধুনীয়া জেগা, চাৰিওফালে নীলা সাগৰ। মালদ্বীপত বহুতো সৰু সৰু প্ৰাইভেট আইলেণ্ড আছে, তাতে আমি চাৰিদিন থাকিম। দুদিন বীচ ভিলা আৰু দুদিন ৱাটাৰ ভিলাত। আমি থাকিবলৈ লোৱা ৰিজৰ্টখনৰ নাম হৈছে ৱাৰু বাই এটমছফেয়াৰ। এইখন মালে এয়াৰপোৰ্টৰ পৰা স্পীডবোটলৈ গ'লে 45 মিনিটৰ পৰা এঘণ্টা লাগে। আহি পায়ে আমাক কি ধুনীয়াকৈ ৱেলকাম কৰিলে। এতিয়া আমি গৈ আছোঁ বাগিত। ৰিজৰ্টখনৰ এটা ইন্ট্ৰডাকশ্যন টুৰ দি আছে আমাৰ গাইড অশ্ৰফে। ইয়াত থকা সকলো ষ্টাফ বহুত ফ্ৰেণ্ডলি আৰু হেল্পফুল। আমি পাই গ'লোহি আমাৰ দুদিনৰ কাৰণে লোৱা বীচ ভিলাত। ভিলাৰ পৰা ডাইৰেক্ট এক্সেছ আছে টু দ্য বীচ, আৰু সেয়া মোৰ হাজবেণ্ড বিশ্বজিৎ। আমি ফ্ৰেছ হৈ ওলাই আহিলোঁ আইলেণ্ডখন অলপ ফুৰিবলৈ আৰু অলপ পেট পূজাও কৰি ল'লোঁ। আমাৰ আইলেণ্ডখনত কেইবাখনো ৰেষ্টুৰেণ্ট আছে, তাৰে এখনলৈ ডিনাৰ কৰিবলৈ আহিলোঁ। কামৰ ব্যস্ততাৰ মাজত এনেকৈ মাজে মাজে ফুৰিবলৈ আহি থাকিব লাগে, হয়নে? ইয়াৰ চাৰিওফালে থকা ইণ্ডিয়ান ওচিয়ান আৰু আইলেণ্ডৰ শান্তিৰ পৰিৱেশে আমাৰ মাইণ্ডটো ফ্ৰেছ কৰি তুলিলে। নেক্সট ডে শুই উঠিয়ে সাগৰৰ ফালে আমি দুয়োটাই ঢাপলি মেলিলোঁ। ব্ৰেকফাষ্ট কৰিবলৈ আহোঁতে আমাক কোনে ৱেলকাম কৰিলে চাওকচোন। ব্ৰেকফাষ্ট কৰি আহি আইলেণ্ডখন এক্সপ্ল'ৰ কৰিম বুলি ওলাই আহিলোঁ। মালদ্বীপছ আহি ফটো ছেশ্যন নকৰিলেতো নহ'ব, সেই বুলিয়ে ফটো আৰু ভিডিঅ' কৰাত আমি দুয়োটাই লাগি গ'লোঁ। এনেকেই মালদ্বীপছত আমাৰ দ্বিতীয় দিনটো পাৰ কৰিলোঁ। ইয়াতে আমাৰ ফাৰ্ষ্ট ব্লগটো সামৰণি মাৰিছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পালে। যদি ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু। বাই।